নমস্কাৰ বন্ধু বান্ধৱীসকল, বহুত ভাল খবৰ আহিছে। 120টা নতুন পদ মুকলি কৰি দিয়া হৈছে অসমৰ বেংকত, আৰু অসম কো-অপাৰেটিভ এপেক্স বেংকত এই পদকেইটা মুকলি হৈছে। তো ভিডিঅ'টোত গোটেইখিনি তথ্য কম সময়তে আলোচনা কৰিম। প্ৰথমতে ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইটো হৈছে অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্ট, দ্য আছাম কো-অপাৰেটিভ এপেক্স বেংক লিমিটেড ৰিক্ৰুইটমেণ্ট 2024। তো হেড অফিচ আছে পাণবজাৰ গুৱাহাটীত, আৰু এই পদকেইটা হৈছে এছিষ্টেণ্টৰ অৰ্থাৎ সহায়কৰ পদ। তো এই পদকেইটাৰ দৰমহাৰ নিৰিখটো চাওক, 18,730ৰ পৰা 68,040 টকা, য'ত গ্ৰেড পে 4,400 টকা। 120টা মুঠ ভেকেঞ্চি আছে, আৰু ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন ৰাখিছে যিকোনো গ্ৰেজুৱেশ্যন, আৰু গ্ৰেজুৱেশ্যনত মিনিমাম 45% মাৰ্ক পাব লাগিব, লগতে কম্পিউটাৰ নলেজ থকাটো বাধ্যতামূলক। বয়স ৰাখিছে 21-34 বছৰলৈকে, আৰু অনলাইন আবেদন আৰম্ভ হ'ব 29 জানুৱাৰী 2024 পৰা। আৰু ইয়াতে আপোনালোকে যদি ভালদৰে চাই অফিচিয়েল এই ৱেবছাইটটোত এপেক্স বেংক আছাম .com সকলোখিনি তথ্য প্ৰকাশ কৰিব, আৰু অনলাইন এপ্লাই কৰিবৰ কাৰণে আমি এই ৱেবছাইটটোলৈকে আহিব লাগিব। আবেদন মাচুলটো অকণমান বেছি ৰাখিছে, 650 টকা পে' কৰিব লাগিব সকলোৱে। এপ্লাই কৰিবৰ কাৰণে এপেক্স বেংক আছাম বা ৰিক্ৰুইটমেণ্ট এপেক্স বেংক আছাম .com এই লিংকটোলৈকে আমি যাব লাগিব। এই সকলোবিলাক আমাৰ ৱেবছাইটত দিয়া হ'ব, ডিছক্ৰিপশ্যনত লিংক দি দিম। ছিলেকশ্যন প্ৰক্ৰিয়াৰ ক্ষেত্ৰত মন কৰক, ইয়াতে এটা ৰিটেন টেষ্ট হ'ব, তাৰপাছত এটা পাৰ্চনেল ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। 29 জানুৱাৰীৰ পৰা আপোনালোকে 13 ফেব্ৰুৱাৰীলৈকে অনলাইন এপ্লাই কৰিব পাৰে। তো এইখিনি আছিলে আপোনালোকক জনাবলগীয়া। অনলাইন এপ্লাই আৰম্ভ হোৱাৰ লগে লগে অনলাইন এপ্লাই প্ৰক্ৰিয়াৰ ওপৰত এটা ভিডিঅ' আপোনালোকক দিবলৈকে চেষ্টা কৰিম। আৰু আগন্তুক ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ ক্লাছ 3 ক্লাছ 4 পদৰ বাবে যদি PDF কিতাপ বিচাৰে, আমাৰ ৱেবছাইট assamgkpedia.com ভিজিট কৰিব। 18,000 প্ৰশ্ন উত্তৰ সম্পূৰ্ণ অসমীয়া মাধ্যমৰ PDF মাত্ৰ 179 টকাত কিনিব পাৰিব। ক্লাছ 3 ক্লাছ 4 দুয়োটাৰ বাবে হেল্পফুল হ'ব, আৰু যিসকলে মাত্ৰ ক্লাছ 4ৰ বাবে এপ্লাই কৰিছে তেওঁলোকে 12,000 প্ৰশ্ন উত্তৰ থকা এইখন কিনি ল'ব, য'ত আপোনালোকে এই মাত্ৰ 135 টকাত কিতাপখন পোৱাৰ লগতে পূৰ্বৰ গোটেইকেইখন প্ৰশ্নকাকত উত্তৰসহ লাভ কৰিব। ধন্যবাদ।